মোৰ হাজবেণ্ড তাৰমানে 2016ত ঢুকাইছে, ঘৰ দুৱাৰ এতিয়ালৈকে একো পোৱা নাই, কাগজ পত্ৰবিলাকো জমা দি থাকোঁ, হ'ব হ'ব বুলি কৈ থাকে কিন্তু পঞ্চায়তে কোনো সংস্থান নিদিয়ে। মোৰ হাজবেণ্ড তাৰমানে 2016ত ঢুকাইছে, ঘৰ দুৱাৰ এতিয়ালৈকে একো পোৱা নাই, কাগজ পত্ৰবিলাকো জমা দি থাকোঁ, হ'ব হ'ব বুলি কৈ থাকে কিন্তু পঞ্চায়তে কোনো সংস্থান নিদিয়ে। কিন্তু চৰকাৰৰ ফালৰ পৰা দিয়ে, এইটো আৰু হেৰি নাই, কিন্তু এতিয়া কি কৰিম উপায় নাই। এতিয়াহে মই ল'ৰা ছোৱালী দুটাক কিবাকে মই পালন কৰি আছোঁ, আনৰ ঘৰত কাম কৰি কৰি ৰাতি শোৱা জেগা নাই, বহি থাকোঁ, ভাত ৰন্ধা জেগা নাই, পানী পৰে, এনেকৈ আৰু মই চলি আছোঁ আৰু, কি কৰিম উপায়তো নাই, ল'ৰা ছোৱালী দুটা ডাঙৰ কৰিব লাগিব, সেয়ে আৰু মোৰ হেৰি আপত্তি অলপমান। কাৰণ ঘৰ দুৱাৰ এটা, ঘৰ এটা দিলে চৰকাৰৰ ফালৰ পৰা মই ভাল পাওঁ, কিন্তু নিদিয়ে দেখোন। পঞ্চায়ত কি পৰে এইটো? হেৰি মাজিৰ গাঁও, এইটো তাত মাজিৰ গাঁও পৰে নে, এইটো মাজিৰ জনাইছোঁ, এই হেৰি চেৰিও কৰিছোঁ, তাৰমানে যি কিবা এটা হেৰি একাউণ্টছ খুলিব দিছিলে 200 টকাত কষ্ট অফিচৰ পৰা, সেইটোও খুলিছোঁ মই। কি কয় পঞ্চায়তৰ মানুহে? দিম দিম, হ'ব হ'ব, আহিলে দি দিম, আহিলে দি দিম, সেনেকুৱা কৈ থাকে। পঞ্চায়তৰ প্ৰেচিডেণ্ট ঘৰৰ ওচৰৰে? অঁ ঘৰৰ ওচৰৰে, আমাৰ ঘৰৰ ওচৰতে, মেম্বাৰ ওচৰতে। এতিয়ালৈকে একো ব্যৱস্থা গ্ৰহণ কৰা নাই? কৰা নাই, উপায়তো নাই, কি কৰিম। মই তাতো ঘৰ তৎক্ষণাত লাগ বোলাতে বান্ধিব নোৱাৰোঁ, আৰু অৰুণোদয়টো পাওঁ পালে সেই তাৰে পালেও সূতা কাটিখিনি লগাওঁ, এতিয়া বৰষুণত মই কেনেকৈ লগাওঁ, এতিয়া ৰাতি হ'লে বহি থাকোঁ, দিনত হ'লে কামত যাওঁ, ৰাতি আহি ল'ৰা ছোৱালী দুটাৰ লগত আৰু ভাত পানী নোখোৱাকৈ শুই থাকোঁ এই ঘৰটোতে। বহুত মানুহে ঘৰ পোৱা নাই নেকি? ধনী মানুহ পাইছে, বহুতে পাইছে ঘৰ, কিন্তু এতিয়া মোৰে নাই একো, এই অৰুণোদয়টোৱে যে মই পাইছোঁ। পঞ্চায়তৰ কালো যোগাযোগ কৰিছিলোঁ আপুনি? কালো সেইটো মই নাজানিম, নাম নাজানো, কাৰণ ময়ো নতুন মানুহ, বেলেগৰ ঘৰত কাম কৰোঁ বা হেৰি কৰোঁ সেনে নহয়, গতিকে কথাটো মই সিমান এটা নাজানো। পঞ্চায়তত যাই জমা দিহে আৰু মানুহবিলাক চিনি নাপাওঁ আৰু, গতিকে মই ৰমেন ভূঞাৰ তাতে কাম কৰি থাকোঁ না, ৰাতিপুৱাই যাওঁ, ৰাতি আহি পাওঁ। অৰুণোদয়টো পালে কিবা সূতা কাটি লগাওঁ, সেয়ে আৰু। ঘৰৰ কাৰণে একো পোৱা নাই? ঘৰৰ কাৰণে একোৱে পোৱা নাই। কাৰ লগত যোগাযোগ কৰিছিল? কাৰ লগত মানে মেম্বাৰ এলাহান থাকে আৰু পঞ্চায়তত। কোনটো পঞ্চায়ত পৰে এইটো? মাজিৰ গাঁও। প্ৰেচিডেণ্টৰ লগত কিবা যোগাযোগ হৈছিল নেকি? প্ৰেচিডেণ্টৰ লগত হৈছিলে, কাগজ পত্ৰ জমা দিব গ'লে যে পঞ্চায়তত দিয়ে হ'ব বা হেৰি কৰোঁ আৰু কিবা যে, আৰু 200 টকা দি যে একাউণ্টছ খুলি পালে সেইটোও খুলিলোঁ, দৌৰা দৌৰি কৰি গ'লোঁ কামৰ পৰা আহি, পোৱা নাই এতিয়ালৈকে, পোৱা নাই। ঘৰটোৰ কেনেকুৱা অৱস্থাটো কৈ দিয়ক অলপ। ঘৰটোত এতিয়া থকা সুবিধা নাই বা হেৰি নাই, ভাত ৰান্ধিব নোৱাৰোঁ, খাব নোৱাৰোঁ, ৰাতি বহি থাকোঁ, এতিয়া চৰকাৰক দোষা দোষ দি লাভ নাই, কিন্তু মাজে হেৰিটো কৰে আৰু, চৰকাৰেতো চব দিয়ে চব ফালৰ পৰা।